নমস্কাৰ শ্ৰদ্ধা সৰ্বেদসকল, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছোঁ। আজি কিছুদিনৰ পৰা যিহেতু যথেষ্ট পৰিমাণে বৰষুণ হৈ আছে আৰু এই বৰষুণৰ পৰিমাণ অহা দুই এদিনত যথেষ্ট বৃদ্ধি হোৱাৰ যিটো সম্ভাৱনা আছে বুলি বতৰ বিজ্ঞান কেন্দ্ৰই জনাইছে, তাৰ লগত সংগতি ৰাখি নলবাৰী জিলাৰ প্ৰশাসনৰ তৰফৰ পৰা এখন অত্যন্ত গুৰুত্বপূৰ্ণ অৰ্ডাৰ প্ৰকাশ কৰা হৈছে। এইখন হৈছে গভৰ্ণমেণ্ট অফ এছাম অভিযুক্তি ডেপুটি কমিশ্যনাৰ নলবাৰী নলবাৰী জিলাৰ ডি চি অফিচৰ তৰফৰ পৰা প্ৰকাশ পোৱা এই যিখন অৰ্ডাৰখনত এটা বিশেষ কথা কোৱা হৈছে। আপোনালোকে মন কৰক, ইন ভিউ অফ দি ৱেডাৰ ফৰকাষ্ট ইছুড বাই দি ইণ্ডিয়ান মেট্ৰলজিকেল ডিপাৰ্টমেণ্ট ৰিগাৰ্ডিং ইনচিচেণ্ট ৰেইনফল ইন নলবাৰী ডিষ্ট্ৰিক্ট ফৰ টুমৰো ডেট ইজ 16/6/2022, ইট ইজ হেয়াৰ বাই এডভাইজ টু অল এডুকেশ্যনেল ইনষ্টিটিউচন বোথ গভ এণ্ড প্ৰাইভেট টু বি ক্লোজ ডাউন অন 16/6/2022 উইথ দি এক্সেপশ্যন অফ কণ্ডাক্ট অফ এক্সামিনেশ্যন হুইচ হেভ অলৰেডি বিন শ্বিডিউল। নলবাৰী জিলাত বতৰ বিজ্ঞান কেন্দ্ৰই জনোৱা মতে যিহেতু যথেষ্ট পৰিমাণৰ বৰষুণ হোৱাৰ সম্ভাৱনা আছে, তাৰ কাৰণে নলবাৰী জিলাৰ সকলো চৰকাৰী আৰু বেচৰকাৰী শিক্ষানুষ্ঠান 16/6/2022 তাৰিখে বন্ধ ঘোষণা কৰা হৈছে। কিন্তু ইয়াৰ ক্ষেত্ৰত এটা কথা আছে, যদি কিবা কাৰণত আগতীয়াকৈ এনেকুৱা ধৰণৰ পৰীক্ষাৰ কোনো কাৰ্যসূচী আছে বা কোনোবা বিদ্যালয়ত পৰীক্ষাৰ ৰুটিন আছে বা পৰীক্ষা হ'বলগীয়া আছে, তেতিয়াহ'লে সেই পৰীক্ষা অনুষ্ঠিত হ'ব। তাক বাদে সকলো চৰকাৰী আৰু বেচৰকাৰী বিদ্যালয় নলবাৰী জিলাত 16/6/2022 তাৰিখে বন্ধ থাকিব।